সন্মানীয় মুখ্য সেৱিকা আৰু অংগনবাদী বাইদেউসকল, আপোনালোকক মোৰ ইউটিউব চেনেল পোষণ ট্ৰেকাৰ গাইডলৈ স্বাগতম জনালোঁ। বাইদেউসকল, আপোনালোকে ষ্টক ৰেজিষ্টাৰ মেইনটেইন কৰাৰ ক্ষেত্ৰত বহুতৰে হয়তো অকণমান খোকোজা লাগি আছে যে ষ্টক ৰেজিষ্টাৰনো কেনেকৈ মেইনটেইন কৰিম, ষ্টকত কেনেকৈ ভৰাম। হয়তো আপোনালোকে একেলগে 53 দিনৰ অৰ্থাৎ 53 ডেইজৰ TSR সংগ্ৰহ কৰিছে আৰু ইয়াতে চাউল, মটৰ, দালি এইখিনি আছিলে। এতিয়া আপোনালোকে যেতিয়া ষ্টক ৰেজিষ্টাৰত ভৰাব দেখা গৈছে যে এইবিলাক অপশ্যনে নাই। এতিয়া আপোনালোকে কেনেকৈ ভৰাব এই ক্ষেত্ৰত আপোনালোকে বহুতে প্ৰব্লেম ফেচ কৰিছে আৰু যাৰ কাৰণে মোক বহুতে জনাইছে। আৰু এইখিনি কেনেকৈনো সলভ কৰিব পাৰি বা কেনেকৈ ভৰাব লাগিব এইখিনি দেখুৱাবলৈ মই আজি এইখন ভিডিঅ' বনাব ওলাইছোঁ। আহকচোন চাওঁ কেনেকৈনো এই ষ্টক ৰেজিষ্টাৰ মেইনটেইন কৰিব পৰা যায়। মই প্ৰথমে মোৰ মোবাইলত পোষণ ট্ৰেকাৰ এপছটো খুলি ল'ম। মই পোষণ ট্ৰেকাৰ এপছটো খুলি ল'লোঁ। মই প্ৰথমে আপোনালোকক বেনিফিচিয়াৰী লিষ্টটো খুলি দেখুৱাব বিচাৰিছোঁ। বেনিফিচিয়াৰী লিষ্টত ইয়াতে চাওক, প্ৰেগনেণ্ট ওমেন আছে 2 গৰাকী, লেক্টেটিং মাদাৰ্ছ আছে 2 গৰাকী আৰু 6 months to 3 yearsৰ শিশু আছে 26 গৰাকী। এতিয়া মই ষ্টক ৰেজিষ্টাৰ যিটো সেইটো আকৌ খুলি চাম যে তাতে কি আছে। এতিয়া মই ষ্টক ৰেজিষ্টাৰত যেতিয়া ক্লিক কৰি দিলোঁ, কৰি দিয়াৰ পিছত ইয়াতে চাওক, প্ৰেগনেণ্ট ওমেনৰ ঘৰত ৰিকুৱাৰমেণ্ট পেকেট আছে, ষ্টক ৰিকুৱাৰ্ড পেকেটছ আছে 9, লেক্টেটিং মাদাৰ্ছৰ ক্ষেত্ৰত আছে 3 আৰু চিলড্ৰেন 6 months to 3 yearsৰ ঘৰত এইটো দিয়া আছে 52। এতিয়া সংখ্যাটো আপোনালোকে অকণমান চিন্তা কৰি চাওক। আপোনালোকৰ যদি এতিয়া প্ৰেগনেণ্ট ওমেন আছে 2 গৰাকী, কিন্তু ইয়াত ৰিকুৱাৰমেণ্ট 9 আছে। লেক্টেটিং মাদাৰ্ছ আপোনাৰ আছে 2 গৰাকী, ইয়াতে ৰিকুৱাৰমেণ্ট 3 আছে। আপোনালোকৰ অলপ হ'লেও পাজল লাগি গৈছে। আৰু চিলড্ৰেন 6 months to 3 years আছে 26 গৰাকী, ইয়াতে আকৌ পেকেট আহিছে 52 গৰাকী। এতিয়া সংখ্যাটো আপোনালোকে হয়তো দেখিছে অকণমান মানে মিলা নাই। ইয়াৰ মূল কাৰণ হ'ল যে আপোনালোকৰ যোৱা মাহৰ যিটো বেনিফিচিয়াৰী লিষ্ট আছিলে, যোৱা মাহৰ যিটো আছিলে আমাৰ অক্টোবৰ মাহৰ 31 তাৰিখলৈকে যিকেইগৰাকী বেনিফিচিয়াৰী আছিলে তাৰ এগেইনষ্টত আচলতে এই ৰিকুৱাৰমেণ্টটো আহে। আৰু এই ৰিকুৱাৰমেণ্টৰ ক্ষেত্ৰত কি হয় যে প্ৰেগনেণ্ট ওমেন আমাৰ যোৱা মাহত এইগৰাকী এইখন চেণ্টাৰত প্ৰেগনেণ্ট ওমেন আছিলে যোৱা মাহত 3 গৰাকী, 3 গুণ 9। ইয়াতে চাওক, প্ৰেগনেণ্ট ওমেনৰ ঘৰত ৰিকুৱাৰ্ড পেকেট আছে 9 আৰু লেক্টেটিং মাদাৰ্ছ আছিলে এগৰাকী, গতিকে ইয়াতে চাওক 3 আছে, তাৰমানে 3টা পেকেট, মানে 1 3 গুণে 3, তাৰমানে 1ৰ 3 দি পূৰণ দিব লাগিব, মানে 3টাকে পূৰণ দিলে যিটো সংখ্যা আহে এইটো হ'ব। এতিয়া চিলড্ৰেনৰ ক্ষেত্ৰত কিন্তু এইটো চাওক, আমাৰ চিলড্ৰেন যোৱা মাহত আছিলে 26 গৰাকী আৰু ইয়াতে পেকেট আছে 52, তাৰমানে 26 2 গুণ 52। ইয়াতে কিন্তু 2 দিহে পূৰণ কৰা হৈছে, এনেকৈ ৰিকুৱাৰমেণ্টটো আহিছে। এতিয়া আপোনালোকে যেতিয়া এই ষ্টক ৰেজিষ্টাৰত ভৰাব TSRখিনি, এতিয়া আপোনালোকৰ TSR ভৰাৰ ক্ষেত্ৰত কিন্তু চেম চিলড্ৰেনৰ কাৰণেও থাকে আৰু আণ্ডাৰৱেট চিলড্ৰেনৰ কাৰণে থাকে। আণ্ডাৰৱেট চাওক, ইয়াতে 4 আছে। আণ্ডাৰৱেট শিশু যোৱা মাহত আছিলে 2 গৰাকী, ইয়াতে 4 আছে। আমি 4 পেকেট দিব লাগিব। এডলেচেণ্ট গাৰ্লছৰ কাৰণে অহা নাই এইবাৰ TSR। গতিকে এতিয়া আমাৰ যিহেতু TSR ইতিমধ্যে আহিলে, গতিকে এইখিনি TSR মই কেনেকৈ ভৰাম এইখিনি ক্ষেত্ৰত আকৌ চাওক, ইয়াতে ষ্টক ডিষ্ট্ৰিবিউটেড পেকেটছ, এই ষ্টক যে ডিষ্ট্ৰিবিউট ইতিমধ্যে কৰিছে, ইয়াতে কিন্তু ষ্টক ৰিচিভ পেকেটছত নাই, কিন্তু ডিষ্ট্ৰিবিউট কিন্তু কৰিছে। মানে আমাৰ অংগনবাদী কৰ্মীগৰাকী ইতিমধ্যে ডিষ্ট্ৰিবিউট কৰিলে, যদিও ইয়াতে ষ্টকত ভৰোৱা নাই, কিন্তু পেকেট ডিষ্ট্ৰিবিউট কৰিলে। প্ৰেগনেণ্ট ওমেনক 6 পেকেট দিলে, লেক্টেটিং মাদাৰ্ছক 6 পেকেট দিলে। এতিয়া লেক্টেটিং মাদাৰ্ছৰ ঘৰত আছিলে আমাৰ 3 পেকেট, কিন্তু ইয়াতে 6 পেকেট দিয়া হ'ল ইতিমধ্যে। গতিকে এইখিনি আপোনালোকে অকণমান মিল ৰাখিব লাগিব, সেইমতে দিব লাগিব। আমাৰ ষ্টকত যিখিনি থাকিব সেইখিনিহে আমি দিব পাৰিম, তাৰ এক্সেছ আমি দিয়াটো ঠিক নহ'ব। এতিয়া মই এই ষ্টকত TSRখিনি ভৰাই আপোনালোকক দেখুৱাম। এই তলফালে চাওক, এই প্লাছ আইকনটো যে আছে ইয়াৰ ওপৰত মই ক্লিক কৰিব লাগিব। ক্লিক কৰি দিয়াৰ পিছত এতিয়া প্ৰেগনেণ্ট ওমেনৰ ঘৰত আমি কিমান বহাম, তাতে প্ৰেগনেণ্ট ওমেনৰ পেকেট ৰিকুৱাৰমেণ্ট পেকেট আছিলে 9, গতিকে মই ইয়াত যিটো সংখ্যা আছে সেইটো সংখ্যাকে মই ইয়াতে বহাই দিব লাগিব, নহ'লে আপোনালোকৰ
অসুবিধাই পাই থাকিব। যিটো তাতে ৰিকুৱাৰমেণ্টত আছে সেই সংখ্যাটোৱে মই ইয়াত বহাই দিম। লেক্টেটিং মাদাৰ্ছৰ ঘৰত 3 আছে, মই ইয়াতে 3 পেকেটে ভৰাই দিম। আৰু চিলড্ৰেন 6 months to 3 yearsৰ ঘৰত 52 পেকেট আছে, মই ইয়াতে 52 বহাই দিম। মানে যিখিনি আমাৰ ৰিকুৱাৰমেণ্টত আছে সেইখিনিয়ে মই ইয়াত বহাই দিম। বহাৰ পিছত আমাৰ ছেম চিলড্ৰেনৰ ঘৰত একো নাই, মই ইয়াতে 0 এটা বহাই দিম। নিদিলেও কোনো কথা নাই। আণ্ডাৰৱেটৰ ঘৰত আমাৰ ৰিকুৱাৰমেণ্টত আছিলে 4, মই ইয়াতে 4 বহাই দিলোঁ। বহাই এডলচনৰ কাৰণে আমাৰ যিহেতু আমাৰ TSR অহা নাই, গতিকে মই এই ঘৰত একো বহাব নোৱাৰোঁ, নবহাওঁ। এতিয়া মই ডেটটো ইয়াতে লিখিম। মই ডেট লিখাৰ কাৰণে এই কেলেণ্ডাৰ আইকনত ক্লিক কৰি দিম আৰু ডেটটো মই বহাই দিম। এইখিনি বস্তু মই যোৱা 4 তাৰিখে সংগ্ৰহ কৰিছোঁ অফিচৰ পৰা। 4 তাৰিখ চিলেক্ট কৰিলোঁ আৰু মই ইয়াতে অ'কে বুটামত ক্লিক কৰি দিম। ক্লিক কৰি দিয়াৰ পিছত এই এড ষ্টকত মই এবাৰ ক্লিক কৰি দিম। ষ্টক হেজ বিন এডেড ছাকচেছফুলি। আপোনালোকে এইখিনি দেখা পাইছে যে মোৰ ষ্টক ৰিচিভ পেকেটছৰ ঘৰত এইবিলাক সংখ্যা মোৰ বহাইছোঁ। আপোনালোকে হয়তো ভাবিছে যে আমি চাউল পাইছোঁ, মটৰ পাইছোঁ, দালি পাইছোঁ, এইবিলাক দেখোন ইয়াত একোৱেই নাই। আমাৰ যিহেতু পোষণ ট্ৰেকাৰৰ এপছত সেইখিনি অপশ্যন নাই, আমি এইবিলাক ইমান চিন্তা কৰি থকাৰ দৰকাৰ নাই। যিখিনি আমাৰ ৰিকুৱাৰমেণ্ট আছে সেই ৰিকুৱাৰমেণ্ট হিচাপে আমি পেকেট বহাই দি এইটো আমি ছাবমিট দিম। এতিয়া আপোনালোকে 53 ডেইজৰ কাৰণে যিখিনি আপোনালোকে TSR পালে, একেলগে আপোনালোকে 53 ডেইজৰ TSR বহাব নোৱাৰে। আপোনালোকে মাহে 53 ডেইজৰ যোৱা মাহত আপোনালোকে 25 দিনৰ ভৰালে, এই মাহত 25 দিনৰ ভৰালে, তাৰপিছত বাকী থাকিব আৰু 3 দিনৰ। এতিয়া 3 দিনৰ যে বস্তু আছে তাৰ লগতে হয়তো আকৌ 15 দিনৰ TSR আহিলে, সেই 15 দিন যোগ কৰাৰ পিছত সেইখিনি আপোনালোকে ইয়াতে বহাই দিব। ৰিকুৱাৰমেণ্ট যিখিনি আছে সেইখিনিয়ে বহাই দিলে হ'ল। লাগিলে ৰিকুৱাৰমেণ্টতকৈ অলপ কম দিব পাৰে। এতিয়া কথা আপোনালোকৰ 15 দিনৰ কাৰণে যিখিনি বস্তু আহিছে সেইখিনিতো নিশ্চয় কম হ'ব। গতিকে ৰিকুৱাৰমেণ্ট যদিও আপোনাৰ এতিয়া বেছি আছিল, যিহেতু আপুনি কম পাইছে, সেইখিনি ক্ষেত্ৰত আপোনালোকে অলপ কমকৈ দিব পাৰিব আৰু যেতিয়া ডিষ্ট্ৰিবিউট কৰিব সেইখিনি ক্ষেত্ৰতো সেই হিচাপতে কমকৈ দিব পাৰিব। গতিকে তেনেকৈ আপোনালোকে মাহে TSR ষ্টক ৰেজিষ্টাৰত ভৰাব লাগিব। আৰু এইখিনি ক্ষেত্ৰত আপোনালোকে মাত্ৰ হিচাপটো ৰাখি যাব যে আপোনালোকে কিমান TSR অফিচৰ পৰা সংগ্ৰহ কৰিলে আৰু তাৰ পৰা মাহে 25 দিনলৈকে ভৰাব আৰু এইখিনি আপোনালোকৰ নিজা বহীত সেইখিনি নোট কৰি ৰাখিব যে কিমান বহালে আৰু কিমান বাকী আছে। সেইমতে TSRখিনি ভৰাব আৰু মাহে আপোনালোকে ডিষ্ট্ৰিবিউটৰ ক্ষেত্ৰত আপোনালোকে ডেইলি ট্ৰেকিঙত যাব লাগিব। মই ডেইলি ট্ৰেকিঙত গৈ আপোনালোকক এবাৰ দেখাই দিছোঁ। ডেইলি ট্ৰেকিঙত গ'লোঁ। যোৱাৰ পিছত এই কৰ্মীগৰাকীয়ে যিহেতু আমাৰ 6 months to 3 yearsৰ শিশুক এইবাৰ TSR দিয়া নাই, মই এইবাৰ এই 6 months to 3 yearsৰ শিশুক এইবাৰ মই TSRখিনি এইবাৰ ইয়াতে দেখাই দি আছোঁ। ইয়াতে চাওক, প্ৰেগনেণ্ট ওমেন দিছে, 2 গৰাকীৰ আছিল, তাত 2 গৰাকীকে দিছে, লেক্টেটিং মাদাৰ্ছকে দিছে, কিন্তু চিলড্ৰেন 6 months to 3 yearsত দিয়া নাই, এগৰাকীকো দিয়া নাই। মই ইয়াতে এইবাৰ TSR দি দেখুৱাই দিম। এতিয়া যিহেতু আমাৰ 25 দিনৰ খাদ্য আছে, গতিকে মই 25 দিনৰে ভৰাম। এবাৰ আবু আইৰাণ ইয়াতে TSR ঘৰত মই যেতিয়া ক্লিক কৰি দিলোঁ, ইয়াতে আহিছে কেইদিনৰ, ইয়াতে 7 days, ইয়াতে চাওক ডেইজ লিখা আছে, মই এবাৰ 25 days চিলেক্ট কৰিলোঁ। তাৰপিছত পেকেট দিছোঁ। এতিয়া আমাৰ যিহেতু আমি তাতে হিচাপ কৰি চালোঁ যে এগৰাকী শিশুৰ এগেইনষ্টত 2 পেকেটকৈ হয়, যিহেতু 26 গৰাকী শিশু 52 পেকেট আহিছে, গতিকে মই 2 চিলেক্ট কৰিব লাগিব। ইয়াতে 3 থাকিলেও মই সেইটো চিলেক্ট কৰিব নোৱাৰোঁ। মই 2 চিলেক্ট কৰিলোঁ, কৰাৰ পিছত ইয়াতে ছাবমিট দিম। আৰু এনেকৈ মই গোটেইখিনি শিশুক TSR ছাবমিট দিম। আপোনালোকে মনত ৰাখিব যে আমাৰ যদি 25 দিনৰ খাদ্য আহিছে, TSR আহিছে, মই 25 দিনৰে দিম। আৰু যেতিয়া কম থাকিব তেতিয়া সংখ্যাটো অলপ কমাব পাৰে। গতিকে আপোনালোকে কেনেকৈ ষ্টক ৰেজিষ্টাৰ মেইনটেইন কৰিব লাগিব সেই কথাটো আপোনালোকে খুব ভালদৰে বুজি পাইছে বুলি মই ধৰি লৈ আজিৰ ভিডিঅ' মই ইমানতে সামৰিছোঁ। ধন্যবাদ।